যিসকল মহান মহান মাংসভোজি পণ্ডিত আছে তেওঁলোকে শুদ্ধহাত্তিক দ্ৰব্যবিলাকক ঘাঁচ পোচ খোৱা বুলি কয় কিন্তু সেইটো নহয় ঘাঁহ খাবলৈ ঈশ্বৰে আমাক কোৱা নাই নহয় ঈশ্বৰে আমাক কৈছে কি যে এই শুদ্ধহাত্বিক দ্ৰব্যখিনি যদি গ্ৰহণ কৰোঁ তেতিয়া আমাৰ মনটো শুদ্ধহাত্ত্বিক হৈ থাকিব আমি মানুহ হৈ জীয়াই থাকিবলৈ শিকিম অসুৰৰ দ্ৰব্য খাই আমি মানুহৰ হাৰীত থাকিব নোৱাৰোঁ এককো পঞ্চম ব্যাঘ্ৰ সপ্তসিংহ পশুত্তিকা হিংসা পৰম ধৰ্ম হিংসা ধৰ্ম পৰায়ণা গৰুৱে বছৰেকত কেইটা পোৱালি দিয়ে কেইটা দিয়ে বাৰু এটা দিয়ে একগো পঞ্চম ব্যাঘ্ৰ বাঘে পাঁচটা দিয়ে সপ্ত সিংহ প্ৰস্তিকা সিংহই সাতটা দিয়ে সংখ্যা এতিয়া কাৰ বেছি গৰুৰ বেছি সিংহৰহে বেছি হ'ব লাগিছিলে সাতটা পোৱালিচোন জন্ম দিয়ে কিন্তু সিহঁত হিংসাধৰ্ম আচৰণ কৰে গৰুজনীয়ে অহিংসা আচৰণ কৰে সিহঁতৰ পৰা আমাৰ শিকিবলগীয়া ঢেয় আছে সিংহটোক আৰু ক্ৰীম বাটাৰ লগাই পৰে মই ঘাম উঠি দিওঁগৈ সিংহটোৱে কেতিয়াও নাখায় কাৰণ তাৰ শৰীৰৰ সৃষ্টি হৈছে মাংস ভোজনৰ বাবে দাঁত জোঙা পানী চেলেকি খায় পাকস্থলীৰ গঠন মাংস হজমৰ বাবে আৰু সিংহটোৱেও সিমানহে চিকাৰ কৰিব তাৰ ভোগটো নিবৃত্তিৰ বাবে পালে বেছিয়ে গোটেই হৰিণাসোপাক মাৰি নেপেলায় কিন্তু মানুহে চাব এই নিজেও খাম ঘৰলৈ এটা লৈ আনিম এইটো মানুহৰ প্ৰবৃত্তিত থাকে গৰুজনীক আৰু ধুনীয়াকৈ একদম গোন্ধ লগাই মাছ মছলা দি মাছৰ জোল বনাই দিওঁ এনেকৈও নাচায় মানুহক দিয়কগৈচোন